তাত মানে থাকে এটো বেডরুম আপনারাটো একো উঠোৱাই নাই বেছিকে নুহুমাও আজি আমি আহি আছিলো গিলামা ঢকুয়াখানা নেপাওঁতে গিলামা আৰু গিলামালৈ আহোঁতে মানে এখন দেখিছে গুণগুণ হোটেল সেই গুণগুণ হোটেলত সোমাইছোঁ কাৰণ সেই হোটেলখন হৈছে আমাৰ দাদাৰ হোটেল আৰু ইয়াতে সোমাই দেউতাই ক'লে আমি দেউতা মা আৰু দাদা এজন আৰু মোৰ মিছেছ আহিছিলোঁ তাৰপৰা দেউতাই ৰাস্তাতে কৈছে তাৰ হোটেলতে সোমাম জেঠাই ল'ৰা হোটেল আমাৰ দাদা হয় আৰু তাতে গৈ সোমাম সোমাই চাহ খাই যাম কিন্তু আহিলোঁ এতিয়া মই হোটেলৰ যিটো ভিতৰৰ পৰিৱেশ আৰু অকণমান দেখাম বুলি ভাবিছোঁ আপোনাৰ যিখন সোৱণশিৰি দলং আছে সোৱণশিৰি দলংখন লখিমপুৰৰ ফালৰ পৰা প্ৰায় হৈ আহিয়ে লেফ্ট ছাইডত গুণগুণ হোটেল আৰু সেই হোটেলতে ধুনীয়াকৈ আপোনালোকেও ভাত পানী খাই বৈ যাব পাৰিব এইখন হৈছে হোটেল গুণগুণ ইয়াতে লিখা আছে আহক এইটো হৈছে হোটেলৰ ভিতৰৰ পৰিৱেশ এইটো হৈছে কাউণ্টাৰ আৰু এয়া সেয়া আমাৰ কুন্দন এইফালে গৰিয়সী এইফালে মোৰ মিছেছ দৈ ফুৰিছে মানে থাকে এইটো বেডরুম আপনারাটো একো উঠোৱাই নাই বেছিকে নুহুম হোটেলৰ যি ভিতৰৰ দৃশ্য সকলোখিনি মই আপোনালোকক দেখালোঁ